Raizao Debanazan Subumperni Halahapai Tasari Nungo Debanazan Lumsalzanai Raizarazapuni Takai Dia Baksazilani Gazo Parasalio Rahabada Posunga Berahabadeo Dasim Gayazib Subida Rahabadeo Astralanai Unde Unde Gotokotapuni Takai Gayazib Zagrada Rehai Nislamarini Milon Gazo Parasalini Rahabadeo Dong Sad Dozonibo Baksu Subumper Kaurang Lananilo Gauni Bibanko Zopadang Nanai Dukuganai Permadam Rahabadeo Tanai Subumfra Debanazan Buginangai Subumfra Bundang Gagade, Unkamada Sahani, Zebraha Kalamna Hirake. Parsiting light near Hagayo, Sad Dozo Nibu Banks in Chubumfra, Hornisunko Bathananda. Bebadi Tasarizan Sosinangai Unde Hinto Saya, Gibi Montri Human to Bisosamako Kalanabunda. Mama Zanga Unkamukibai, Zanga Zagra that her mama. Bebadi Tasarizan Baksazilani Milongazo Parasalio. Mama, Mama, ঘরত এক দিনি পানি থাকিব নোৱাৰাল ফলত কিছু মানে ভেলত আহিছে কিছু মানত বিছত বৰবটিতে আনিছে আৰু আমাৰ গৰু ছাগলি হেবিলাকৰ কথা বাদে দিলো হেবিলাকৰ কথা বাদে দিলো এতিয়া আমাৰ জীৱনৰ কাৰণে কথাটো চলিব এলাকৰ বছৰ কাৰণে যে খান পহৰ হেবিলাক দিব হেতুৰো কোনো সুবিধা নাই পুরক বিলাক আহিছে কিছুমান ঘরত গাছে আছে আছে মুখ্যমন্ত্রী মহোদয় কি সুবিধা দে কি সুবিধা দিব এই অঞ্চলটো আসলতে ইয়াতে অকল আমাৰ ইখিনিতে বানপানী হোৱা বুলি ক'লে ভুল হ'ব তাৰমানে আমাৰ পাগলদিয়া নৈ বৈ আহিছে আপোনাৰ নয়াবস্তিৰ ফালৰ পৰা এনেকৈ কাদঙা গেৰুৱা খালপুচি মাদলটানা কদমতলা নিচলা আমাৰ এই ঘৰা মাৰা যাত্ৰালোক হৈ এনেকৈ গোৱালবিল ঘৰঘৰীয়া তাৰপিছত আপোনাৰ গোৱাৰ ভিতৰত এই গোটেই অঞ্চলটো বৰ্তমান প্লাবিত হৈ আছে আৰু এই অঞ্চলৰ যিখিনি মানুহ সাধাৰণ মানুহ খেতি কৰা মানুহ এই মানুহখিনি এতিয়া এনেকুৱা এটা পৰিৱেশত পৰিছে এই মানুহখিনিক আমি যোৱাকালি মই নিজে আছিলোঁ ইয়াতে উদ্ধাৰ কাৰ্য কৰা হ'ল মানুহখিনি ইয়াত অনা হ'ল কিন্তু অনাৰ পিছত ইয়াতে অংগনবাদী কেন্দ্ৰৰ ফালৰ পৰা অলপ খাদ্য যোগান ধৰিছিল কিন্তু ইয়াতে যি পৰিমাণৰ মানে মানুহ আছে সেই অনুপাতে এই গোটেই মানুহখিনিয়ে খাদ্য খাব নোৱাৰিলে নাপালে খাব গতিকে মই এটা অনুৰোধ জনাম
আমার বাক্সা ডিসি মহোদয়ক একটা অনুরোধ জানাইছো, কমসে কম আপনি তত্ত্বাবধান লই এই মানে শিবিরত কি অবস্থা হয়ে আছে এবার যদি আপনি যদি আহি নিজ চকুরে চায় আর অলপ যদি ব্যবস্থা করে দিয়ে তার কারণে মই মানে অনুরোধ জানাইছো। এখিনি আমার কবলগা বিশেষ এতিয়া বানপানীর বতর, বানপানী হবই, গতি ইয়াতে অলপমান আপনাদের আহি বিভাগীয় কর্তৃপক্ষর যিখিনি ক্ষমতা আছে সেই ক্ষমতার যিখিনি আছে এইখিনি কমসে কম ব্যবস্থা করে দিলে ভাল হয়, কারণ ইয়াতে বহুত সৰু সৰু ল'ৰা ছোৱালী আছে। এতিয়া যিটো পৰিৱেশ দেখা পাইছোঁ ইয়াতে, ইয়াতে খোৱা পানীৰ ব্যৱস্থা নাই বা ইয়াতে টয়লেটৰ ভাল ব্যৱস্থা নাই, গতিকে এনেকৈ এটা মানে বেমাৰৰ সৃষ্টি হ'ব ইয়াত। গতিকে আমাৰ মেডিকেল ডিপাৰ্টমেণ্টৰ মানুহবিলাককো ইয়াতে কমচে কম থকাৰ ব্যৱস্থা কৰি দিব লাগে, মানে এবাৰ আহি ভিজিট কৰিব লাগে, কমচে কম দিনত দুবাৰ তিনিবাৰ আহি ভিজিট কৰক। তাৰপিছত আমাৰ যিখিনি খোৱা বস্তু প্ৰয়োজন, মানুহ জীয়াই থকাৰ কাৰণে যিখিনি বস্তুৰ প্ৰয়োজন কমচে কম এইখিনি যোগান ধৰক বৰ্তমান, ইয়াতেতো আৰু মোটামুটি ধৰক পানী কমিলে মানুহখিনি গুচি যাব। গতিকে এইখিনিয়ে মোৰ অনুৰোধ, আমাৰ বাক্সা ডি চি মহোদয়ক মই অনুৰোধ জনাইছোঁ, আপুনি নিজে তত্ত্বাৱধানমূলক ইয়াতে জনপ্ৰতিনিধিবিলাক আহি আছে আৰু ইয়াতে হয়তো ফটো তুলি হয়তো মানে ষ্টেটাছ দি আছে, বেলেগ একো নাই, কাৰ্যক্ষেত্ৰত আমি একো দেখা নাই, গতিকে আপুনি একশ্যন লোৱাটো মই মানে বিচাৰিছোঁ আৰু ৰাইজেও বিচাৰিছে, এইখিনি মই ক'ব লগা। ধন্যবাদ। ৰাতিপুৱা 8 বজাতে আহিছোঁ ইয়াত, এতিয়ালৈকে তোমাৰ কি কয় চৰকাৰৰ ফালে অংগনবাদীৰ ফালৰ পৰা সৰু বাচ্চাবিলাকক খুৱাইছে যদিও ডাঙৰ মানে কোনোবাই পাইছে কোনোবাই পোৱা নাই, প্লাছ এতিয়া আজি ৰাতিপুৱা আপোনাৰ 10 বাজি গ'ল, এতিয়ালৈকে কোনো খোৱা বস্তু নাই, এটা বিস্কুটো অহা নাই আৰু একটো খোৱা পানীৰ ব্যৱস্থা ইয়াত কৰা নাই। সেইটোৱে দিম যে এইবিলাক দেখাইছে, দেখাই দিয়াচোন ফটোটো বনাইছে ফিল্টাৰবিলাক নামতেই আছে, এতিয়ালৈকে খোৱা পানীৰ ব্যৱস্থাটো কৰিব লাগিছিল। ইমান লেতেৰা পানীৰ পৰা অহাৰ পিছততো কাৰোবাৰ ঘৰত গৈ পেলাই ফিল্টাৰ কৰি কিবা কৰি পানী খাই আছে মানুহে। তাৰপিছত আপোনাৰ চৰকাৰক এটাই অনুৰোধ জনাওঁ যে প্ৰত্যেক বাছে বছৰে বানপানী হয় ইয়াত, কিন্তু যিখিনি সষ্টম হৈ থাকিব লাগিছিল বিভাগীয় কৰ্তৃপক্ষ আমাৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন সেইখিনি দেখা নাই, আমি তৎক্ষণাত আহিব লাগিছিল ৰিলিফ বস্তু বা খাব পাব লাগিছিল কমচে কম। আজি মানুহখিনি বাদ দিয়া ধন সম্পত্তি সব এৰি থৈ আহিছে, এতিয়া নিজৰ জীৱনটোও সৰু বাচ্চাবিলাক যদি ইয়াৰ পৰা যায় বেমাৰ হৈ পেলাই কি হ'ব, হস্পিটেলে গৈ পোৱালৈকে কিবা কিবি হৈ যাব। জনপ্ৰতিনিধি আহিছে, আহি পেলাই এনেই ফটো উঠি পেলাই গুচি গৈছে বোলে আহিছোঁ বুলি, সেনেকৈ ভিজিট কৰাতকৈ নকৰাই ভাল। এতিয়া চৰকাৰী বিভাগৰ মানুহ আহিছে, আহি পেলাই খবৰ লৈছে, এনেই দেখুৱা নামত আহিছে, আহি সেনেকুৱা আহি পেলাইতো কাম নাই আমাৰ, দায়িত্ব সামৰাটোৱে বোলে ক'ব লাগিব, আহি পেলাই দায়িত্ব সামৰিছে যে আহিছোঁ আমি দেখিছোঁ। এতিয়া ৰাতিপুৱা অংগনবাদী কৰ্মীবিলাক আহিব পাৰিছে কিন্তু বিভাগক যিখিনি আহিব লাগিছিল ৰিলিফ ফাণ্ডৰ পৰা সেইবিলাক মানুহ কোনো অহা নাই। এতিয়ালৈ তাৰপিছত চৰকাৰক এটাই অনুৰোধ, মুখ্যমন্ত্ৰীক এটাই অনুৰোধ, বানপানী অসমত আগৰ পৰা হৈ আছে আৰু হৈয়ে থাকিব, গতিকে বহুত যিমান পাৰে ৰিলিফ ফাণ্ডত পইচা ৰাখিব লাগে, তৎক্ষণাত মানুহখিনিক সুবিধা দিব লাগে যাতে মানুহখিনি আহে যিখিনি দৰকাৰ ইউনিট, বেলেগ দৰকাৰ কি পোহৰ লাগিব প্লাছ আপোনাৰ খোৱা পানী আৰু অলপমান খোৱা বস্তু এইখিনি দৰকাৰ হ'লে মানুহ দুদিন তিনিদিন থকাৰ পিছত পানী কমিলে ইয়াত কোনোদিন সদায় থাকিব অহা নাই, পানী কমিলে নিশ্চয় ইয়াৰ পৰা উভতি যাব। বিএবিএসসি হাবডেগ্রাং প্রায় সাফরি টাকায় গ্রাম সাউথাই গসাইগাঁও জারাগুড়ি গোবিন্দ বসুমতারী ফরাইসালিমায়াও বিএ বিএসসি ডিগ্রি মুক্তি সলেয়া সেলে আছে গিবিসিন মুক্তিসন হেনাই সা সেজৌ বাজিসিম ফরাইসাফরা বেসিন নাগা যাসে মুক্তিসন হাগান সেজৌ বাজিনিফ্রাই নেজৌ সানি কেতরাও 75 জখন্ডে রিহাই 200 সেনিফ্রাই 250 সেন 50 জখন্ডে রিহাই আর 250 সেনিফ্রাই 100 জনের গেজেরাও মূং থিসনের রংখো 25 জখন্ডে রেহাই হাই সাকা জারাগুড়ি কবিতা বসুমতারী ফরাইসালিমায়া বদলাইনমূলক সেলেংসালিজন করাইটি খোজানাই গুনগুনাং ফরেঙ্গি ফরজন লগতে ফরাইসাফরি গাহাম সুবিধা গনাং ফরাইসালিমা বদ ইংরাজি এসামিস পলিটিক্যাল সায়েন্স হিস্টোরি ইকোনমিক্স এডুকেশন ফিলসফি সোসিওলজি জিওগ্রাফি আর মেথস আইডাফরক লানে ফরাইসাফরা বে ফরাইসালিমায়াও ফরাইনে হাগান লগসিনে ফরাইসাফরা লাইব্রেরি সুবিধা এক্সট্রা কেরিকুলার অ্যাক্টিভিটিস ক্যারিয়ার কাউন্সেলিং সংগ্রহিয়ারি হাবাফারি রিভিশন ক্লাস লগসে স্পোকেন ইংলিশ সেলফ ডিফেন্স আর কম্পিউটারি ও প্রাসেলানি লানে হাগান গেনে গেছো মন্ডবলা দান 9706680878 7002271929 7002131 7544 জানবো ওসিমেও যোগাযোগ করাম কলেজ ওয়েবসাইট www.
zbcz.edu.in. Email ID: govindacollege@gmail.com.